এজ এন অ্যাক্টর মই অ্যাক্টিং স্টার্ট করেছিল 2013-ত কিন্তু মই ভাবাই নাছিলোঁ যে মই আর্টিস্টিক লাইনত কিবা এটা কৰিম বা তেনেকুৱা কিবা তো মই 2013-ত মেট্রিক কমপ্লিট কৰি উঠি আমাৰ অসমৰ মোবাইল থিয়েটাৰ আবাহন থিয়েটাৰৰ লগত মই জড়িত হৈছিলোঁ 2014-ত মই এক বছৰ কমপ্লিট কৰি মই গুৱাহাটীলৈ গুচি আহিলোঁ মই নিজকে ৰিলেট কৰোঁ নৱাজুদ্দিন ছিদ্দিকীৰ লগত বা নাছিৰুদ্দিন শ্বাহৰ লগত যদিও মই তেওঁলোকৰ নিচিনা টেলেণ্টেড নহয় এজ এন অ্যাক্টৰ মই ফিল কৰোঁ এক্টৰ হোৱাৰ বহুত সুবিধাও আছে আৰু বহুত অসুবিধাও আছে সুবিধাখিনিতো ৰাইজে দেখা পায় এক্টৰ হোৱাৰ কিমান সুবিধা আছে অসুবিধাখিনি অকল এটা এক্টৰেহে গম পায় মোৰ গাৰ্লফ্ৰেণ্ডে মোক কেতিয়াবা বিশ্বাস নকৰে বিকজ মই এটা এক্টৰ বহুত ছোৱালীৰ লগত মই মেছেজ কৰিব লগা কথা পাতিব লগা হয় নো ডাউট মোৰ মনত এনেকুৱা কোনো বেলেগ ধৰণৰ চেঞ্চ একো নাহে ষ্টিল মই সদায় মানে এটা বিশ্বাস দিব লগা হয় যে নাই নাই মই এইটো মানুহ ঠিকেই আছোঁ ইয়াত সেনেকুৱা ফাইনেঞ্চিয়েল কণ্ডিশ্যন নাই এটা এক্টৰে সিমানখিনি পইচা নাপায় নিজৰ কেয়াৰ ল'ব পৰাকৈও সেইখিনি চাফিচিয়েণ্ট পইচা নাপায় কোনজন প্ৰপাৰলি ক্ৰিয়েটিভ পাৰ্চন আৰু কোনজন ক্ৰিয়েটিভ নহয় সেইটোক লৈ পেলাই এটা বিৰাট ডাঙৰ ইলিউজনৰ সৃষ্টি হৈছে চাগে এইটো কাৰণে কাৰণ কিছুমান বিৰাট স্মাৰ্ট ল'ৰা ছোৱালী ওলাইছে যিবিলাক স্মাৰ্ট ল'ৰা ছোৱালীয়ে জানে যে হাউ টু বিহেভ লাইক এ ক্ৰিয়েটিভ পাৰ্চন বাট দে আৰ নট ক্ৰিয়েটিভ প্ৰপাৰ ডাইৰেক্টৰে চিনি নাপায় তেওঁলোকক যে ই ক্ৰিয়েটিভ নে ই ক্ৰিয়েটিভ টেলেণ্ট কাৰ আছে কাৰণ কিছুমানে নিজকে বিৰাট ধুনীয়াকৈ টেলেণ্টেড হিচাপে শ্ব' কৰিব পাৰে শেষত মই এটা কথাই কওঁ যে প্ৰত্যেকজন ক্ৰিয়েটিভ মানুহ ইণ্টেলিজেণ্ট হ'বই লাগিব কিন্তু প্ৰত্যেকজন ইণ্টেলিজেণ্ট মানুহ ক্ৰিয়েটিভ নহ'বও পাৰে থেংক ইউ